প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু প্ৰথমে আজি আপোনালোকক বহুত একদম অন্তৰৰ পৰা ধন্যবাদ দিছোঁ। এইকেইদিন মানে ইমান ধুনীয়া কমেণ্ট আহিছে, ইমান ধুনীয়াকৈ আপোনালোকে ছাপোৰ্ট কৰিছে, বৰ ভাল লাগিছে। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে আগলৈও এনেধৰণে যাতে মোক ছাপোৰ্ট কৰে। ময়ো আপোনালোকলৈ যিমান পাৰোঁ অৰ্থপূৰ্ণ ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। তাৰ মাজতে হাঁহি ধেমালি কিছুমান থাকিব, সেয়া আপোনালোকে মানে বেয়াকৈ বা কিবা হেৰিকৈ নল'ব। আৰু ৰাতিপুৱা জিটি এগালমান লগাই লৈছোঁ, জিটিনো কি আৰু বেবী পাউডাৰ এগালমান লগাই লৈছোঁ আৰু অকণমান বেছিকৈ কিবাকিবি লৈ লওঁ। কিয় কওকচোন, মানে দিনটো মই দোকানত বহি থাকিম, ঘামি জামি অৱস্থা নাইকিয়া হ'ব। যিমানে মানে সৰহকৈ লগাই লৈছোঁ, লাহে গৈ আবেলিলৈ একেবাৰে এইবিলাক নাইকিয়া হ'লেও আপত্তি নাই। ৰাতিপুৱাই অকণমান ধুনীয়াকৈ ওলাই লৈছোঁ। লগতে ৰাতিপুৱাই ৰ'দটো চাওকচোন, ইমান কাঢ়া ওলাইছে নহয়। এতিয়া আকৌ বেলেগ এজেগালৈ আহি লৈছোঁ। কিয় আহিছোঁ মানে সেইডোখৰত মানে আপোনাৰ ৰ'দ মানে ইমানেই বেছি, ক'বলৈ কোনো ভাষা নাই। যিয়ে নহওক, এইকেইদিন এজন মানুহে মানে কমেণ্ট কৰি আছে, তেখেতৰ নামটো বাৰু এতিয়া মই নলওঁ। ভালেই লাগিছে, তেখেতে কৈছে যে মোৰ কেমেৰাটো অকণমান লচৰ হৈ যায়। হয় বাৰু, মানে এখন হাতে মই মোবাইলটো ধৰি এখন হাতে কামখিনি কৰোঁ। আৰু বিশেষকৈ মানে আমাৰ কাম কৰা ল'ৰাকেইটাই ধৰক মানে কেমেৰাটো ধৰিবলৈ নাজানে ইমান। আৰু লগতে বাকী মোৰ কেমেৰামেন নাই। আজি 2 বছৰে হ'ল ইউটিউবত এনেধৰণে নিজেই মই মানে এহাতে মোবাইলটো ধৰি লওঁ আৰু এহাতে কাম কৰি থাকোঁ। আৰু ষ্টেণ্ডো অনা নাই বাৰু, ষ্টেণ্ডডাল আনিব লাগিব। তথাপিতো তেখেতক মই মানে বিশেষভাৱে বহুত ধন্যবাদ দিছোঁ। তেওঁ মোক নজনা কথা কিছুমান মানে লিখিছে। হয় বাৰু, ভিডিঅ'টো চালেই নহ'ব, তাত কিবা যদি ভুল হৈছে অকণমান দেখুৱাই দিলে ভাল হয়। তেতিয়া কিবা নহয় কিবা এটা আমি শিকিব পাৰিম। এতিয়া এখনি চব্জি বনাবলৈ লৈছোঁ। চব্জি এয়া চাওক, ভোল গুচাই আছোঁ। কিহৰ লগত বনাম আপোনালোকে চাই থাকক। আনফালে এয়া পিঁয়াজ অলপ কাটি লৈছোঁ। আজি মানে অকণমান বেলেগ টাইপত বনাম, সেয়েহে আপোনালোকক দেখুৱাইছোঁ। চাই থাকক আপোনালোকে। লাল চাহ এগিলাচ লৈ লৈছোঁ ৰাতিপুৱাই যিহেতু মানে এতিয়া 9টা বাজিছেহে। মই চব্জি বনাবলৈ ৰেডি কৰিছোঁ। বাকীখিনিতো কাৰিকৰে বনাই আছে, সেইখিনি আজি নেদেখুৱাওঁ। ভোলখিনি কাটি লৈছোঁ। গৰু দানা খুৱাব ন? গাখীৰ আজিৰ পৰা দিছে নেকি? 50 টকা। কিমান আছে ইয়াত? মানে 1 লিটাৰ দিছে। আজি ব্লগটোৰ মাজতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এইখিনি বেচন বৰফি বনাবলৈ লৈছে। প্ৰথমতে বেচনখিনি ধুনীয়াকৈ ৰিফাইন তেলত ভাজি লগতে চেনি মিশ্ৰণ কৰিছে সোৱাদ অনুসৰি। আৰু এতিয়া বেচন বৰফি বনাবলৈ লৈছে। মানে প্ৰথমৰ পৰা আপোনালোকক দেখুৱাটো নহ'ল বাৰু, এদিন মই প্ৰথমৰ পৰা দেখুৱাম। এতিয়া চাওক, ইয়াত ৰিফাইন তেলত বেচনখিনি ভাজিছে, তাৰপৰা অলপ চেনি মিশ্ৰণ কৰিছে। চেনিখিনি মানে বেচনৰ জোখত আৰু লগতে সোৱাদ অনুসৰি। এতিয়া ধুনীয়াকৈ বেচন বৰফি বনাব, আপোনালোকে চাই থাকক। বনাইছে আমাৰ এইফালে কাৰিকৰে। লাজ কৰে দেই, বৰ লাজ কৰে। এই পলালে, দেখিছে নাই কেনেকৈ পলাইছে। সি লাজ কৰে, তেনেকৈ নোলায় বা যে কি নহওক, সি বনাই আছে, আপোনালোকক দেখুৱাই আছোঁ। এইখনে এনেধৰণে হিলাই সি মানে এতিয়া ঠাণ্ডা কৰি আছে। চব পূৰা গৰম হৈ আছে, লগতে এনেকৈ আঠা হৈ আছে, ঠাণ্ডা কৰি আছে। তাৰপিছত ধুনীয়াকৈ হেৰি মানে এইখনত মানে টেবুলখনত বা আমি পটা বুলি কওঁ আৰু ইয়াত মেলি দিব, তাৰপৰা কাটিব। আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। অলপ ঠাণ্ডা হৈছে আৰু সেয়েহে এনেধৰণে বেলনা মাৰি লৈ মেলি দিছে একদম চক। এয়া দেখিছে, গেজু কাৰিকৰ। সেইখিনিত অকণমান কিবা লগাব লাগিব। হাত লাগি গ'ল হয় নহয়? একো নাই বাৰু, মিলি যাব। তাৰপিছতে একদম এটা চাইজত কাটিব আৰু দেখুৱাম। বৰফি আৰু বেচন বৰফি। চাই থাকক আপোনালোকে দেই, দেখুৱাই আছোঁ। আৰু এতিয়া মই বনাবলৈ লৈছোঁ ভোল আৰু পিঁয়াজখিনি গোটাই লৈছোঁ। আপোনালোকক এতিয়া মই দেখুৱাই নিদিওঁ ভোলখিনি আচলতে মই কিহৰ লগত কেনেধৰণে বনাম। তেল ইতিমধ্যে গৰম হৈ গ'ল। পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম এতিয়া। কেইটামান নহৰু থেতেলিয়াই দি দিলোঁ, অকণমান হালধি, অকণমান নিমখ,
সেইখিনি অৱশ্যে দেখুৱাই দিবলৈ সম্ভৱ নহ'লো আৰু যেই নহওক কৈয়ে দিছোঁ আপোনালোকক। এতিয়া ধুনীয়াকৈ ভাজি লৈছোঁ। আনফালে আমাৰ কাৰিকৰ ল'ৰাটোৱে যে বৰফি বনাই আছে, কেনেধৰণে বনাব সেয়াও ফাকতে দেখুৱাই আছোঁ। এই কামখিনি সকলোখিনি আগবেলা কাম। যিমানখিনি মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ সকলোখিনি আগবেলাই চলি আছে। পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। এতিয়া লাহেকৈ ভোলখিনি মই যোগ কৰি দিম। সদ্যহতে ভোলৰ চব্জি বনালে পানী ব্যৱহাৰ কৰিব নালাগে, নহয়নে বাৰু? ভোলখিনিতে যিহেতু পানী থাকে, খাই বহুতেই ভাল লাগে। কিন্তু মই আজি পানী ব্যৱহাৰ কৰিছোঁ। আনফালে এয়া চাওক, গেৰেজখন ওচৰতে, এয়া বৰাবৰ সকলোৱে গোন্ধ পাই মোক চিঞৰ বাখৰ কৰি আছে। মানুহজন দোকানত বহি আছে, দোকানো চলি আছে। মাজে সময়ে দোকানতো বহিবলগীয়া হৈ যায়। ভোলৰ চব্জি বনাই আছোঁ। এতিয়া মই মাছখিনি যোগ কৰি দিলোঁ চব। মানে কালি যিটো ডাঙৰ মাছটো যে কাটিছিলোঁ তাৰে মাথাখিনি বা আপোনাৰ টান যিটো অংশ আৰু সকলোখিনি মই ফ্ৰিজত ধুনীয়াকৈ ৰাখি থৈছিলোঁ। নিমখ আৰু হালধি সানি মেৰিনেট কৰি লৈ 1 ঘণ্টাৰ বাবে ৰাখি থৈছিলোঁ। তাৰপাছত এনেধৰণে মাছখিনি এতিয়া মই যোগ কৰি দিলোঁ। মাছখিনি মই ফ্ৰাই কৰি লোৱা নাই। কিছুমানে ভাবিব যে কেঁচা মাছখিনি ইয়াত এনেধৰণে বনালে। আগতে মই এনেকুৱা ৰেচিপি কেইবাটাও দি থৈছোঁ। আপোনালোকে মন কৰিব, নিজেও এবাৰ বনাই খাব। এতিয়া চাওক, মাছখিনি সিজালৈকে মই সুন্দৰকৈ উতলিবলৈ দিছোঁ। মাছখিনি সিজালৈকে উতলিবলৈ দিছোঁ। তাৰ পাছতে এটা বস্তু যোগ কৰিম। সেই বস্তুটো যোগ কৰাৰ লগে লগে এই যে মই কেঁচাকৈ আপোনাৰ মাছখিনি চব্জিখিনিতে যোগ কৰিলোঁ, তাৰ কোনো গোন্ধও নাথাকে আৰু খাবলৈও বহুত ভাল লাগিব। লগতে আদা ৰস অকণো শেষত দিম। সেয়া দেই, এইফালে মাছো উতলি আছে, আনফালে মই মানুহজন বহি আছে সেইয়া গেছত। আৰু অকণমান পৰিৱেশটো দেখুৱাইছোঁ আৰু। এতিয়া লাহেকৈ 11টা বাজিছে। 12 বজাৰ লগে লগে মোৰ মানুহজনে ভাত খায়। আমিও 12 বজাৰ লগে লগে খাওঁ। মানে আগবেলা ভাতটো আমি 12 বজাৰ লগে লগে খাওঁৱেই আৰু। এয়া দেই, গোটেই পৰিৱেশটো কেমেৰা পকাই দেখুৱাই আছোঁ। আনফালে মাছো বনাই আছোঁ। ভোল আৰু মাছ বনোৱা পদ্ধতিটো সম্পূৰ্ণ বেলেগ। এতিয়া মই যোগ কৰিবলৈ লৈছোঁ টেঙা। এই যে টেঙা যোগ কৰাৰ লগে লগে ইমানেই ধুনীয়া হ'ব নহয় খাবলৈ, মানে কি ক'ম আৰু। যিহেতু মই এনেধৰণে আগতে খাইছোঁ আৰু আপোনালোকে কোনে নাই খোৱা খাই চাব। প্ৰথমতে কিন্তু যিকোনো চব্জি যাৰ লগতে মিশ্ৰণ নকৰক কিয় ধুনীয়াকৈ বনাই ল'ব। মানে মছলা নিজৰ ওপৰত ডিপেণ্ড কৰিব কি দিয়ে। মই গৰম দিন সেয়েহে বহুত কিবাকিবি মছলা নাই দিয়া। এতিয়া টেঙা চেপি দিলোঁ। যিহেতুকে গৰম দিন সেয়েহে যিকোনো মাছ মাংস খালে এনেধৰণে টেঙা মিশ্ৰণ কৰি খোৱাটো উচিত বুলি ভাবোঁ মই, কাৰণ ইমান গৰম সেয়েহে। আৰু মছলা কি ব্যৱহাৰ কৰিলোঁ দেখিলেই, অলপ নহৰু আৰু ডালচেনি এটুকুৰা দিছিলোঁ। সেইটো অৱশ্যে মই কোৱা নহ'ল আপোনালোকক, দেখুৱাই দিয়াও নহ'ল। এতিয়া বৰফিখিনি কাটিছোঁ দেই, এইডাল চাওক। মানে কাটিছোঁ মানে মই কটা নাই, কাৰিকৰে কাটিছে। আপোনালোকক মই দেখুৱাইছোঁহে। এয়া মস্ত দীঘল এডাল স্কেল, বৰফি কটা স্কেলেই হয় এডাল। কাটি আছে, আপোনালোকে চাই থাকক দেই। এইফালে বনাই আছে গম লাডু। এটা কথা আপোনালোকে মন কৰক, এয়া মাছখিনি ভাগি যোৱা নাই। এনেধৰণে বনালে কেতিয়াও ভাগি নাযায়। যিহেতু মই টেঙা দিয়েই দিলোঁ। প্ৰথমতে চব্জিখিনি ধুনীয়াকৈ বনাই ল'ব আৰু চব্জিখিনি উতলি থাকোঁতেই নিমখ আৰু হালধি সানি মাছখিনি আগতীয়াকৈ থৈ দিব লাগিব 1 ঘণ্টামান। এয়া এতিয়া মানুহজনক খাবলৈ দিছোঁ ধুনীয়াকৈ। এনেধৰণে
মানুহজনলৈ মই ৰেডি কৰি খাবলৈ দি লওঁ, তাৰপাছতহে বাকী কাম কৰি ভাল লাগে দিয়কচোন। 12 বাজিয়েই গ'ল। ইফালে মন কৰক, আমাৰ বৰফি ৰেডি হৈ গ'ল, বেচন বৰফি। এইটো 10 টকা পিছ দেই, দেখুৱাই দিছোঁ আপোনালোকক। ওপৰতে অকণমান কিবা এটা ষ্টাইল দিছে আৰু অকণমান খাই চাম এতিয়া দেই কেনেকুৱা হৈছে। আমি এনেকৈ ভগা চিগাবোৰ খাই খাওঁ। ভগা চিগাবোৰ যে আকৌ অকণমান বেলি পেলাই ধুনীয়াকৈ কাটি বনাই দিব পাৰিম হয় নাই? নষ্ট নকৰিবি দেই, একদম নষ্ট নকৰিবি। অলপ অলপকৈ এনেকৈ দেখুৱাম আৰু দেই সকলোখিনি। এতিয়া ট্ৰে এখনত সজাই দিলে ইমান ধুনীয়াকৈ চব আলমাৰিলৈ থ'বগৈ আৰু আগতীয়াকৈ অকণমান দেখুৱাইছোঁ আপোনালোকক। এয়া এইফালে আলমাৰিটো মন কৰক, সকলো মিঠাই আমাৰ দোকানতে বনোৱা হয়। এই মিঠাই আলমাৰিটো 18 বছৰ হৈ গ'ল চব। 18 বছৰে ইমান বেয়া হৈ যোৱা নাই, বৰ ধুনীয়া হৈ আছে। অকণমান ডাঙৰকৈ বনোৱা হৈছিলে মানে। এতিয়া মই হোটেলত বহিছোঁ, মানে এতিয়া হোটেলখন চম্ভালিব লাগিব। লগতে আৰু এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ। কিনো দেখুৱাই আছোঁ ৰ'ব। এয়া চাওক, হোটেলত এতিয়া মই বহিব লাগিব দেই, আহি আছোঁ আৰু। আজিৰ পৰা আমাৰ চৌকা মানে যিটো আছিলে যে এইটো দেখিছে নহয়, চৌকা থোৱা জেগাটো ধুনীয়াকৈ প্লাষ্টাৰ কৰি পেলালে। ভাটি আৰম্ভ হৈ গ'ল দেই। এইফালে এইখিনি ফলিয়া আনি ল'লে, ভাটি আৰম্ভ হৈ গ'ল। আজিৰ পৰা চৌকা বাই বাই, ভাটি আৰম্ভ কৰি দিলোঁ। এইফালে বনাই আছে এতিয়া ৰসগোল্লা, ভাটিতে বনাব মানে। ভাটিটো নাই কাৰণে ডাঙৰ ডাঙৰ গেছবিলাক ব্যৱহাৰ কৰিবলগীয়া হৈছে। এইফালে উতলি আছে চব্জি, এইফালে বনি আছে ডিম, এইফালে 5 টকীয়া চিংৰা।